বিদ্যুৎ মাচুলৰ সমানে বাঢ়িছে লোডশ্বেডিং, বাঢ়িছে অনিয়ম আৰু দুৰ্নীতি। কলিয়াবৰত শক্তি বিভাগৰ বিদ্যুৎ যোগানৰ বাবে কেবুল লাইন নিৰ্মাণৰ কাম চলিছে দ্ৰুতগতিত। পিছে এই ক্ষেত্ৰত দুৰ্নীতিৰ আশ্ৰয় লৈ ঠিকাদাৰে অনিয়ম কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। কলিয়াবৰৰ হেনচুৱা বালিটিকা গাঁও সংযোগী কেবুল লাইন বিপদজনকভাৱে সংযোগ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। অভিযোগ মতে কেবুল যোৱা খুঁটাসমূহ নিৰ্ধাৰিত জোখতকৈ দূৰে দূৰে স্থাপন কৰা হৈছে, ফলশ্ৰুতিত কেবুলসমূহ হালি পৰিছে। কোনো কোনো ঠাইত গুজবুটি তাৰ ওপৰে নিয়া হৈছে কেবুল। আনহাতে খুঁটা নুপুতাকৈ কেবুল মাটিত পেলাই বিদ্যুৎ সৰবৰাহ কৰি থকা হৈছে, যিবোৰ কেবুলত যথেষ্ট লিকেজ থকাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। স্থানীয় ৰাইজৰ লগতে প্ৰাথমিক বিদ্যালয়ত পঢ়া কণ কণ শিশুবোৰ সেই পথেদিয়ে অহা যোৱা কৰে বিদ্যালয়লৈ, যিটো এক বিপদজনক কথা হিচাপে বিবেচিত হৈছে। উল্লেখিত ব্যৱস্থাসমূহ অস্থায়ী বুলি নিৰ্মাণ প্ৰতিষ্ঠানকাৰী সূত্ৰই ৰাইজক বুজোৱাৰ চেষ্টা চলাইছে যদিও এনে ব্যৱস্থাই যিকোনো মুহূৰ্তত অনাকাংক্ষিত বিপদ মাতি আনিব পাৰে। শীঘ্ৰেই উপযুক্ত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় ৰাইজে। এই লাইনৰ পথটো যিখিনি লগাইছে ঠিকাদাৰে, সেইখিনি বৰ সুবিধাজনক হোৱা নাই। আৰু যিবিলাক পোষ্টৰ পৰা খহি পৰিছে, পোষ্ট পাতলা আছে, এইখিনি অতি সোনকালে মানে আমাক শীঘ্ৰে মেৰামতি কৰি দিব লাগে, ভাল কৰি দিব লাগে, যাতে আমাৰ হানি বিঘিনি নহয়, ৰাইজৰ কাৰণে যাতে উপকাৰ নহয় যাতে ৰাইজৰ ভাল হৈ যাতে সুৰক্ষিত হয়, তাৰ কাৰণে মই আহ্বান জনালোঁ। আৰু আজি দেখা গৈছে যে বকী খুঁটাৰ সলনি এই গছৰ ডালহে মাত্ৰ খুঁটা কাম কৰিছে, বৈদ্যুতিক খুঁটা কাম কৰিছে, এই ক্ষেত্ৰত কি ক'ব? এইটো মানে কি, কালি এতিয়া যেতিয়া পৰি গৈছে, লাইনমেন আহি পেলাই উপায় নাইকিয়াত এইটোকে লগাই থৈ গৈছে। তেওঁলোক দুজনে আহি পেলাই একো কৰিব নোৱাৰে, এইটো দাঙিব নোৱাৰে। তেওঁলোকে মানে সুৰক্ষিত কৰি থৈ গৈছিলে এটা কথাৰ কাৰণে, য'ত য'ত লিক আছে ত'ত টেপ মাৰি থৈ গৈছিলে, আৰু খুঁটা আনি দিছিলোঁ ময়ে, এইটোত মানে লগাই আমিয়ে লগাই কৰি অকণমান হেৰি কৰি দিলোঁ। কিন্তু ঠিকাদাৰ মানুহ কোনো অহা নাই। ৰাতিপুৱা 7টাতে মাতিছিলোঁ, যে ল'ৰা ছোৱালী স্কুল নোহোৱাৰ আগত 7টাত আহিবলৈ কৈছিলোঁ, তেওঁলোক এতিয়ালৈকে আহি পোৱাহি নাই। এতিয়া চাওক, ইফালেও মাটিত পৰি আছে, ইফালেও মাটিত পৰি আছে, ইয়াৰ মাজতো বিদ্যুৎ সঞ্চালন হৈ আছে, বিদ্যুৎ হৈ আছে, চলি আছে। বিদ্যুৎ বিভাগলৈ কি আহ্বান জনাব? বিদ্যুৎ বিভাগে এটাই আহ্বান জনাইছোঁ যে ঠিকাদাৰসকলক অতি শীঘ্ৰে ঠিক কৰক আৰু তেওঁলোকক পঠিয়াওক ইয়ালৈ, আহি পেলাই তেওঁ সুৰক্ষিত কৰি থৈ যায়। টেপটো মাৰি থৈ গৈছে কালি, এই গোটেইটো টেপ মাৰি থৈ গৈছে, এই দেখিছেই টেপ চাগে মাৰি থৈ গৈছে। আৰু এইবিলাক য'ত য'ত লিক আছে, মানে বহুত জেগাতে লিক আছে, আৰু মানে জেগাই জেগাই লিকেই আছে কেবুলডাল। এই কেবুলডাল লিক থকাৰ কাৰণে হয়তো গৰু ছাগলী পাৰ হ'লে বা গৰু ছাগলী আহিলে বা মানুহজনে কোনোবা ল'ৰা ছোৱালীয়ে স্কুললৈ ল'ৰা ছোৱালীয়ে চুই দিলে হয়তো বিপদ হ'ব, কাৰণ স্কুলখন ওচৰতে আছে, বালিটিকা গাঁৱৰ প্ৰাথমিক বিদ্যালয় স্কুল ওচৰতে আছে। এতিয়া স্কুল বহিছে আৰু স্কুল বহাৰ ক্ষেত্ৰত ল'ৰা ছোৱালীয়েতো নাবুজিব, হাতখন চচৰাই আহিব, কিবা এটা হ'ব, কেবুল ছিগি আছে নৈ য'ত ত'ত ওলাই আছে, এতিয়া কি হ'ব বিপদটো? বিপদটো ৰাইজৰ যাতে বিপদ নোহোৱাৰ কাৰণে মই বিদ্যুৎ বিভাগলৈ আহ্বান জনাইছোঁ। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ ৰিপৰ্ট, এনিভাৰত 24। মৰম ৰঙেৰে বৰ্ণিল কৰক জীৱন, বিধিগতভাৱে এটি সন্তান তুলি ল'বৰ বাবে লগ ইন কৰক www.kara.wcd.gov.in